নমস্কাৰ বন্ধুসকল, মেনচুৰেশ্যন পৰিমিতিৰ আমাৰ বহুত এটা উপযোগী ভিডিঅ' পাৰ্ট আনিছোঁ, যিটো আপোনাৰ চব যিকোনো গ্ৰেডৰ কাৰণে লাগে। মই বিশেষকৈ স্পেচিয়েলি গ্ৰেজুৱেট লেভেল বুলি পেলাই নকওঁ, কিন্তু কুৱেশ্যন যিখিনি পেটাৰ্ণ আপোনালোকে গম পাব আজি, আচলতে কুৱেশ্যনখিনি গ্ৰেজুৱেট লেভেলৰ হয়। আৰু যিখিনি আমাৰ ফৰ্মুলা তৰ্মুলা আহিব গোটেইখিনি চবৰ কাৰণে লাগে। আৰু কিমান উপযোগী হয় তাৰ পেটাৰ্ণটো চালে আপুনি গম পাই যাব যে এই পেটাৰ্ণত কিমান কুৱেশ্যন কাটা যায়। বিশেষকৈ আমি প্ৰথমতে যদি ফৰ্মুলা ফালৰ পৰা আহোঁ, গতিকে বহুত চবেই যেনেকৈ কয় যে ফৰ্মুলাখিনি আমাৰ বিশেষ প্ৰয়োজন থাকে, সৰু সুৰাকৈ অকণমান ফৰ্মুলাখিনি আৰম্ভ কৰোঁ। তো ইয়াতে যেনেকৈ আমাৰ বৃত্তৰ কথা কোৱা আছে, চাৰ্কলৰ কথা কোৱা আছে। চাৰ্কলৰ প্ৰথম ষ্টাৰ্টিঙৰ পইণ্টটোৱে হৈছে যে আমাৰ যিটো এৰিয়া, চাৰ্কলৰ ক্ষেত্ৰত যিটো আমি এৰিয়া বুলিয়ে কওঁ, এই এৰিয়া সূত্ৰটোৱে আমি যা প্ৰথমতে পাওঁ যে পাই আৰ স্কুৱাৰ বুলি পেলাই আমি প্ৰথমতে পাওঁ। দ্বিতীয় কথা যে আমাৰ চাৰ্কুমফাৰেঞ্চ বা পেৰিমিটাৰ ক্ষেত্ৰত যিটো নেকি চাৰ্কুলৰ ক্ষেত্ৰত ধৰা যায়, তেন আমি গম পাওঁ যে সম্পূৰ্ণ এটা এপাক মাৰিব লাগে। যে ফিল্ড এখনত এপাক ঘূৰক, গাড়ীৰ চকাটোৱে এপাক ঘূৰক, ঘূৰণীয়া বস্তুৱে এপাক ঘূৰক, ওৱান চক্কৰ মাৰিলে আপুনি গম পাব যে 2πr এটা ডিষ্টেঞ্চ গৈছে বুলি পেলাই গম পাব লাগিব। ঠিক আছে, তো আমি চাৰ্কলৰ ক্ষেত্ৰত বিশেষকৈ ইয়াত দুটা দিছোঁ। এতিয়া নাভাবিব যে চাৰ্কলৰ আৰু বিশেষ সূত্ৰ নাই নেকি, আমি কৈছোঁ বহুত আছে। মই তলৰ ফালে চাৰ্কলৰ আৰু এটা সৰু সুৰাকৈ মিনিমাম এটা দি আছোঁ, মই পিছত দিম। তো 2 নম্বৰতে আমাৰ ট্ৰায়েংগলৰ কথা কোৱা যায়। ট্ৰায়েংগলৰ আমাৰ যেতিয়া নেকি সমকোণী ত্ৰিভুজৰ কথা আহে বা তেনেকুৱা এটা বিশেষকৈ স্পেচিয়েল সূত্ৰটোৱে হৈছে সেই সূত্ৰটো। এৰিয়া বিশেষ তিনিটামান সূত্ৰই আছে যে তাত যদি আমি দেখা পাওঁ উন্নতি কথা আহে, হাফ ইনটু বেছ ইনটু হাইট বুলি পেলাই আমি এই বস্তুটো আনো, যে যদি আমাৰ ইয়াতে উন্নতি এডাল দেখা পোৱা যায়। ঠিক আছে, অন্যহাতে অন্যান্য এৰিয়া সূত্ৰ ফালৰ পৰা যদি চাব বিচাৰোঁ, যে সমবাহু ত্ৰিভুজৰ এৰিয়া সূত্ৰটো আমাক লাগে। সমবাহু দেন √3/4 এ স্কুৱাৰ, বাহু স্কুৱাৰ, ছাইড স্কুৱাৰ বুলি পেলাই কোৱা যায়। তদুপৰি আৰু ফৰ্মুলা আছে বিষম বাহু ত্ৰিভুজৰ ক্ষেত্ৰত। যদি আমি ফৰ্মুলাটো চেক কৰোঁ, তেতিয়াহ'লে এই ফৰ্মুলাটো দেখা পাওঁ (SS - AS - B S - C) বুলি পেলাই এই ফৰ্মুলাটো দেখা পাওঁ। এইকেইটানো কি? এছ কিহে বুজাই আছে? এছ ছেমি পেৰিমিটাৰ বুলি পেলাই বুজাই আছে। এছ গোটেই যিমান ইয়াত এছ আছে চব অৰ্ধ পৰিসীমাৰ কথা কোৱা আছে। পৰিসীমা মিনছ আমি বুজি পাওঁ যে গোটেই ছাইডকেইটা কি কৰিব লাগে, যোগ কৰিব লাগে, বছ ইমানখিনি কথা। আৰু (A, B, C) মিনছ তিনিডাল বাহু কোৱা কথা আছে। অৰ্থ এৰিয়া আমাৰ বিষম বাহুৰ ত্ৰিভুজৰ পৰা যদি এনেকৈ ওলাব দিয়ে আমি গম পাই যাম। বিষম বাহু নে কি বাহু কেনেকৈ গম পাম? বাহুকেইডাল গোটেইকেইডালে বেলেগ বেলেগ বাহু, যিকোনো ত্ৰিভুজত লগাব পাৰি। তথাপিতো মই এইটো ক'লোঁ আৰু যে বাহুকেইডাল বেলেগ বেলেগ যদি হয়, দেন পৰিসীমাটো উলিয়াই ল'ব, এছ উলিয়াই ল'ব আৰু বাহুকেইডাল ইয়াত ভৰাই পেলাই মাইনাছ কৰি পূৰণ কৰি দিলে এনচাৰটো পাই যাব। তো ইয়াৰ ক্ষেত্ৰত যিটো আমি পেৰিমিটাৰ পাম, গোটেই তিনিডালে বাহু যোগ কৰা বুলি পেলাই কওঁ (A, B, C) বুলি পেলাই কোৱা যায়। ইয়াতে যদি ছেমি পেৰিমিটাৰ কয়, তাকে আমি 2ৰে হৰণ কৰা বুলি পেলাই (/2) বনাই পেলাই এছ উলিয়াই পেলাই দি দিওঁ। তো এনেকুৱা ক্ষেত্ৰত আমাৰ ইয়াতে তিনিটা এৰিয়া আহিছে। এইটো আমাৰ ৰাইট এংগল ট্ৰায়েংগলৰ ক্ষেত্ৰত বুজোৱা যায়। (B) × H আৰু 1/2 পূৰণ কৰি দিব লাগে। আৰু যিটো আমাৰ সমবাহু গোটেইকেইটা ছাইডেই সমান থাকে, দেন √3/4 এ স্কুৱাৰ বুলি পেলাই কওঁ। আৰু বিষম বাহু ত্ৰিভুজৰ ক্ষেত্ৰত এই ফৰ্মুলাটো ইউজ কৰিম এৰিয়াৰ ক্ষেত্ৰত। তো আমি যেতিয়া 3 নম্বৰ সূত্ৰ ফৰ্মুলাত আহিছোঁ, যে আমাৰ এটা স্কুৱাৰৰ ক্ষেত্ৰত আমি বুজি পাওঁ ইয়াৰ এৰিয়া সূত্ৰটো কি হয়, যে এ স্কুৱাৰ, বাহু স্কুৱাৰ, ছাইড স্কুৱাৰ, এল স্কুৱাৰ যি কয় সেই হিচাপে আপুনি লিখিব পাৰিব। বাহু ইনটু বাহু এনেকৈ বুলিও ক'ব পাৰে। ইয়াৰ পেৰিমিটাৰ যেতিয়া নেকি আপোনাৰ আহিব, পেৰিমিটাৰ চাৰিওপাশে এপাক ঘূৰিব লাগে, তাকে আমি যদি (A, B, C, D) বুলি পেলাই ভাগ কৰোঁ, তাৰমানে নামকৰণ কৰোঁ, আইডেণ্টিফাই কৰোঁ, দেন (A, B, C) গোটেই ছাইডকেইটা যোগ কৰি দিব। ইয়াত আৰু এটা বস্তু দেখা পোৱা যায় যে ডায়েগনেলৰ এটা মান দিয়া থাকে। বহুত ইম্পৰ্টেণ্ট বস্তুটো হ'ল এইটো, যে ডায়েগনেল অৰ্থ এই ডায়েগনেল কৰ্ণডালৰ যদি মাপ উলিয়াব দিয়ে বা ইয়াৰ ফৰ্মুলা এটাই আছে বা ইয়াৰ মান যদি দিয়া থাকে, বাহু উলিয়াব দিব পাৰে। যাৰ কাৰণে এই ডায়েগনেলৰ সূত্ৰটো হৈছে √2a বুলি পেলাই কোৱা যায়। এইটো হৈছে স্কুৱাৰৰ ক্ষেত্ৰত তাৰ ডায়েগনেল √2a। এই বাহুৰ পৰাই সৃষ্টি হোৱা এই বস্তুটো হয়। এইটো পাইথাগৰাছৰ উপপাদ্য ব্যৱহাৰ কৰি পেলাই আমি কামটো কৰিব পাৰোঁ। সেইটো আমাৰ ডিটেইলছ নালাগে, মই জাষ্ট ফৰ্মুলাকেইটা ইউজ কৰি গৈ আছোঁ। বহুত ধুনীয়া বস্তু কেইটামান পাই যাব এতিয়া চাব। তো ইয়াতে মই লিখিছোঁ 4ত যি আমাৰ ৰেক্টেংগলৰ কথা কোৱা আছে, ৰেক্টেংগলৰ ক্ষেত্ৰত আমি আহিছোঁ চাব। ইয়াতে যেতিয়া আমাৰ এৰিয়াৰ কথা কোৱা যায়, (L × B) বুলি পেলাই কোৱা যায়। দুডাল ওচৰা ওচৰি বাহু পূৰণ কৰি দিলে হৈ যায়। ইয়াতে পেৰিমিটাৰ যেতিয়া নেকি কোৱা যায়, গোটেই ছাইডকেইটা ওপৰত কৰাৰ নিচিনাকৈ আমি কৰি দিলে হ'ল। চব ক্ষেত্ৰতেই গোটেই ছাইডটো যোগ কৰিলে আপোনাৰ কি পায়, পেৰিমিটাৰ পায়েই। ইয়াতে এতে এই ডায়েগনেল দেখিছেনে মই ইয়াতো ডায়েগনেল এটা ৰাখিছোঁ। এই ডায়েগনেলৰ সূত্ৰ ফৰ্মুলা যিকেইটা ইম্পৰ্টেণ্ট মই সেইকেইটা দি আছোঁ। ইয়াতো ডায়েগনেল এটা দেখা পাব, সেই ডায়েগনেলৰ ক্ষেত্ৰত আপুনি কোনটো ব্যৱহাৰ কৰিব চাওক, এল স্কুৱেৰ প্লাছ বি স্কুৱেৰ বুলি পেলাই আপুনি এইটো হৈছে তাৰ ডায়েগনেল কৰ্ণৰ সূত্ৰটো, ত্ৰিজকৰ সূত্ৰটো হৈছে এইটো আণ্ডাৰ ৰুট এল স্কুৱেৰ প্লাছ বি স্কুৱেৰ আৰু বৰ্গক্ষেত্ৰৰ ৰুটটো এ বুলি পেলাই আপুনি ক'ব। ঠিক আছে, ইয়াৰ পৰা আহিলেও ৫ নম্বৰটো আহিছোঁ। ট্ৰেপেজিয়ামৰ এৰিয়া সূত্ৰৰ কি পোৱা যায়, এৰিয়া ইয়াতে যেনেকৈ আমাৰ ইয়াত হাইট এটা থাকে এইচ বুলি পেলাই কোৱা আছে, এইটো হাইট বুলি পেলাই থাকে। ইয়াতে অসমান্তৰাল বাহু দুযোৰ আছে, পেৰেলেল ছাইড দুটা থাকে আৰু পেৰেলেল নোহোৱা ছাইড দুটা থাকে। মই ইয়াতে এ আৰু বি যদি কি ক'ম, পেৰেলেল নোহোৱা ছাইড বুলি কওঁ এ, এইটো হ'ল বি। দেন এৰিয়া সূত্ৰৰ ফালৰ পৰা আমি যদি ক'ব বিচাৰোঁ এনেকৈ হ'ব, হাফ ইনটু এ প্লাছ বি ইনটু এইচ বুলি পেলাই আমি ট্ৰেপেজিয়ামৰ এৰিয়া সূত্ৰটো এইটো পাব পাৰোঁ। এইটো হৈছে ট্ৰেপেজিয়ামৰ। ইয়াৰ যদি আপোনাক লাগেগৈ যে আমাৰ গোটেই ছাইডটোৱে লাগে, গোটেই ছাইডটোৱে যোগ কৰি দিব। গোটেই ছাইডটো যোগ কৰা মানে কি, পেৰিমিটাৰ কথা কোৱা যায়। ইয়াক যদি এ ধৰে, ইয়াক যদি বি ধৰে যোগ কৰি দিয়ক, ইয়াক যদি চি ধৰে তাকো যোগ কৰি দিয়ক, ইয়াক যদি ডি ধৰে গোটেই মানটো তেতিয়া ডি বুলি পেলাই কওক। এই ধৰণে আমি পেৰিমিটাৰটো ওলাব পাৰোঁ। তো ঠিক আছে, পেৰিমিটাৰ ওলাবৰ কাৰণে বহুত সহজ হৈ যায়। স্ক্ৰীণশ্বট মাৰি মাৰি ৰাখিব। আমি এইটো পেৰেল'গ্ৰামৰ পৰা আমি আহোঁ যে সামান্তৰিকৰ ক্ষেত্ৰত আমাৰ কি হয়, সামান্তৰিকৰ যেতিয়া নেকি এৰিয়া সূত্ৰ আহে, ঠিক আছে, এনেকুৱা ক্ষেত্ৰত আমাৰ বহু উজু বেছ ইনটু হাইট কৰি দিলে এনচাৰটো ইয়াৰ সমাপ্ত হৈ যায়। এৰিয়া সূত্ৰটো কি, বি ইনটু এইচ বুলি পেলাই কোৱা যায়। ইয়াৰে যদি পেৰিমিটাৰ ওলাব দিয়ে, গোটেই চকৰ একপাক মাৰি দিয়ক। যদি আমি বাহু চাৰিডাল পাইছোঁ চাৰিডালে লিখিম, যদি বেছি পাইছোঁ তাকে গোটেইকেইডাল যোগ কৰি দিম। কম সময়ত মই কামখিনি কৰি আছোঁ। কিন্তু 7 নম্বৰত আমি চাওঁ, এইটো 8 নম্বৰটো লৈ আহিছোঁ। 7 নম্বৰটোত এইটো চাওক, এইটো ভিতৰৰে এটা অংশ হয় যে মই অকেন্দ্ৰীয় বৃত্ত বুলি পেলাই নামাকৰণ কৰিছোঁ আৰু ইয়াতে ৰেডিয়াছ দুপাত লিখি থোৱা আছে। ইয়াতে থিতা কোণ বুলি পেলাই ধৰিলে এতিয়া চাওক, এই থিতা কোণে এইখিনিয়ে বা ৰেডিয়াছ দুডালে এই বৃত্তৰ পৰিধিৰ লগত এনেকুৱাকৈ বৃত্তৰ চাপ এটা উৎপন্ন কৰিছে। বৃত্তৰ চাপটো হৈছে এনেকুৱা, এইখিনিৰ পৰা ইয়ালৈ বৃত্তৰ চাপৰ এটা দৈৰ্ঘ্যও আছে। আপুনি অলপ গ'ল, বৃত্তা আকৃতিত গৈছে, অলপ গৈছে, তাৰ দৈৰ্ঘ্যটো ওলাব কেতিয়াবা দিব পাৰে। আৰু কেতিয়াবা এই কেন্দ্ৰটোৰ লগত এইখিনিয়ে কৰা আমাৰ যিটো এৰিয়া আছে এই এৰিয়াটো ওলাব দিব পাৰে। এটা পিঠা এটুকুৰা খাই দিলে, ধুনীয়াকৈ জোখত খাই দিছে, তাৰ এৰিয়াটো কিমান হ'ব এনেকৈ সুধিব পাৰে। গোটেই এইটো ক্ষেত্ৰত আমি জানো যে পায়াৰ স্কুৱাৰে হয়, বাট এনেকুৱাকৈ এটা চকল খাই দিলে কি হ'ব। ঠিক আছে, এনেকুৱাৰ ক্ষেত্ৰত ইয়াৰ এৰিয়া হৈ যায়গৈ পাই থিতা বাই 360 পাই আৰ স্কুৱাৰ বুলি পেলাই কোৱা যায়। এইটো থিতা দিল হ'ল, থিতা আহি গ'ল নহয়, থিতা বাই 360 ইনটু পাই আৰ স্কুৱাৰ বুলি পেলাই আপোনাৰ এনচাৰটো হৈ যাব। এইখিনি এৰিয়াহে কিন্তু হয়। এতিয়া ঠিক আকৌ এই যে ইয়াৰ পৰা এটা চাপ গৈছে, এটা আৰ্ক গৈছে, সেই আৰ্কৰ যিটো ডিষ্টেঞ্চ থাকিব তাৰ ডিষ্টেঞ্চটো কি হ'ব, তাক আমি ওলাবৰ কাৰণে বা মই কি ক'ম, আৰ্ক বুলি ক'ম। আৰ্কৰ এটা দৈৰ্ঘ্য যিয়ে নহওক, মই আৰ্কটোৰ মান ওলাব গৈ আছোঁ, যাক মই লিখিম থিতা বাই 360 ইনটু 2πr। এতিয়া আপুনি ক'ব যে 2πr কেলেই ব্যৱহাৰ হয়, কাৰণ যেতিয়া বৃত্তৰ ক্ষেত্ৰত এপাক ঘূৰা যায় 2πrৰ ব্যৱহাৰ হয়। তাৰমানে এইখিনি মান কি, গোটেই চক্কৰ ঘূৰিলে 360 পায়, তাৰে এইখিনি এংগলৰ কৰা কোনটো হ'ল এইটো, বিশেষ তাৰ চিন্তা কৰিব লগা নাই। তো মই দুটা এংগল দিছোঁ, পিছত মই যদি কুৱেশ্যন নাৰাখোঁ এইখিনিয়ে আপোনাক সহায় কৰিব পিছলৈ। তো ঠিক আছে, 8 নম্বৰত এটা চিলিণ্ডাৰ কথা কোৱা আছে। চিলিণ্ডাৰ আমাৰ কি বহুতকেইটা অংশই থাকে, 3D চেপৰ হয়। এই চিলিণ্ডাৰৰ যিটো আমাৰ এৰিয়া সূত্ৰ আহিব, ছাৰ্ফেচ এৰিয়া, কাৰ্ভ এৰিয়া কথা আহে। মই ইয়াতে এই ঢাকনকেইখন নাই বুলি ধৰিলে ইয়াৰ ছাৰ্ফেচ এৰিয়া এটা আহিব বা কাৰ্ভ এৰিয়া বুলি পেলাই ক'ম, যাক আমি লিখিম যে 2πrh বুলি পেলাই লিখা যায়, 2πrh। ঠিক আছে, ইয়াতে এটা এইচ থাকিব, ইয়াৰ ৰেডিয়াছ থাকিব, আৰ থাকিব, বৃত্তাকাৰ বস্তুৰ ক্ষেত্ৰত আমি পাই ধৰোঁ, 2πrh বুলি পেলাই আমি লিখিম তাৰ ছাৰ্ফেচ এৰিয়াটো বাহিৰা ছাইডতো। ঢাকন দুখন যদি মই এতিয়া লগাই দিওঁ, টোটেল ছাৰ্ফেচ এৰিয়া আহি যাব 2πr প্লাছ এইচ বুলি পেলাই কোৱা যাব। কিয় এনেকুৱা হ'ব, ঠিক আছে, ঢাকন দুখন প্ৰত্যেকখনে বৃত্তা আকৃতি হয়। বৃত্তাকাৰ বস্তুৰ ক্ষেত্ৰত সূত্ৰ এৰিয়াটো হৈছে πr², 2πr²। আৰু এইটোৰ লগত যদি লগ লগাই দিয়া যায়, কমন হিচাপত আনিলে এই মানটোৱে পোৱা যায়। মই বিশেষ আৰু ডিটেইলছ কোৱা নাই। তাৰপিছতে ইয়াৰ এটা ভলিউম থাকে, কিমান ধৰেনো আমাৰ সেই চিলিণ্ডাৰ ভলিউমটো আমি যদি চাওঁ যে লিখা যাব যে πr²h বুলি পেলাই কোৱা যাব। πr²h এইটো হৈছে ভলিউমৰ সূত্ৰ। 9 নম্বৰলৈ আহিছোঁ যে এটা স্ফিয়াৰৰ কথা কোৱা আছে, গোলকৰ কথা কোৱা আছে। ইয়াৰ স্ফিয়াৰৰ যিটো নেকি আমাৰ এৰিয়া আহিব, সেই এৰিয়া আমি ক'ম যে 4 pi r square area ফালৰ পাইছো 4 pi r square যদি ইয়াৰে অৰ্ধ থাকে সাৰফেস এটো সেমি বুলি কলো হ্যাঁ বা সেমি এৰিয়া অৰ্ধ কালি অৰ্ধ পৃষ্ঠকালি 2 pi r square বুলি প্লেক ব্যৱহাৰ কৰিব পাৰিম ইয়াৰ যদি আয়তনৰ কথা কোৱা যায় তেন আয়তন লিখিম যে 4/3 পাই আর কিউ বুলি প্লে ব্যবহার করিম আর যদি অর্ধ বুলি কোয়া যায় এটু 1 দিলে এটু মই 2 দিলু জেনিবা 2/3 পাই আর কিউ হিসাবে আপুনি অর্ধ ব্যবহার করিব অর্ধ আয়তন এটু হইছে সম্পূর্ণ আয়তন 4/3 পাই আর কিউ এটু হইছে অর্ধ আয়তন 2/3 পাই আর কিউ এটু হইছে এতিয়া কথা কোয়া হইছে গই ইয়ার অর্ধ মিন্স এটু দেখাই দিলু ইয়াতে দেখোৱা হইছে ঠিক আছে ইয়াতে দুটা বস্তু আহিছে মই নট আৰু লিখি নাথাকু চাওক এটু হইছে total surface area 4 pi r square at likha hoi gol semi ordho jitune amar ayat kiba pisthokali thake 2 pi r square adha etu adha tu thik ase ordhogulokor jitu amar pisthokali he 2 pi r square ordhogulokor kintu total eta ahe semi jitu amar sphere thake tar area ta total ahibo Total হিসাবে 3 pi r square বুলি প্লে ব্যৱহাৰ কৰো সম্পূৰ্ণটোত 4 pi r square অৰ্ধটোত 2 pi r square অৰ্ধৰে সম্পূৰ্ণ ঢাকন এখনো যদি লগাই দিও অৰ্ধ মানে 2 pi r square আৰু তাৰ ওপৰত যদি ঢাকনখন পুৰা লগাই দিও নহয় ঢাকনখন হিচাপে pi r square টোটাল কৰিলে 3 pi r square হিচাপত আহি যাব এটা মই তাত পৰা আতৰি এটা মই কোণটো লৈ আহিছো শংকু লৈ আহিছো ঠিক আছে এনেকুৱা ক্ষেত্ৰত মই এটো 9 নম্বৰ 10 নম্বৰ লিখি দিও শংকুৰ ক্ষেত্ৰত আমাৰ যেটো এৰিয়া আহিব সাৰফেস এৰিয়া আহিব এই সাৰফেস এৰিয়া ক্ষেত্ৰত আপুনি ব্যৱহাৰ কৰিব যে পাই আৰ এল বুলি পেলে ব্যৱহাৰ কৰিব ঠিক আছে কেতিয়াবা এল দিয়া নাথাকিব পাৰে এলৰ ক্ষেত্ৰত আপুনি নিৰ্ণয় কৰিব লগা মান দুটো হৈছে এনেকুৱা যে r স্কয়াৰ প্লাস h স্কয়াৰ কৰিব লাগিব এটো হৈছে পাইথাগোৰাছৰ উপপাদ্য অনুসৰি যায় এই মানটো উলিয়াব কাৰণে এল উলিয়াব লগা হলে r স্কয়াৰ প্লাস h r আৰু h থাকিব লাগিব থাকিব মানে দিয়া থাকে এল উলিয়াই পেলে এই মানটো উলাব পাৰি এটা কথা কোৱা হৈছে টোটাল সাৰফেস এৰিয়া যদি আপোনাক উলাব দিয়া যায় মানে ইয়াত ঢাকনখন লগাই দিয়া কথাটো মনলৈ আহিব লাগিব ঢাকনখন পাই r স্কয়ার থাকে অর্থ এটো লগত যদি লক লগাই দিও এটো হৈছে বাহিৰটো হে এই মানটো হৈছে বাহিৰটো ঢাকনখনৰ যদি লগাই দিও তেন আপোনাৰ পাই r স্কয়ার লক লাগি প্লে হৈ যাব গৈ পাই r প্লাস l পাই r প্লাস l হিচাপে আপোনাৰ দেখা দিব ঠিক আছে এটা আমি গম পাই গৈছো এটা 11 নাম্বাৰলৈ আহিছো ইয়াত হৈছে কিউবৰ কথা কোৱা আছে ঘনকৰ কথা কোৱা আছে ঘনকৰ যদি সাৰফেস এৰিয়া কথা কোৱা যায় তেল আমি কম যে সাৰফেস এৰিয়া ঘনকৰ সাৰফেস এৰিয়া ক্ষেত্ৰত 6a স্কয়াৰ 6l স্কয়াৰ জি কলে হল ঠিক আছে এনেকুৱা ক্ষেত্ৰত কোৱা যায় দুখন ঢাকন যদি আতৰাই দিয়া যায় তিনিখন ঢাকন যদি আতৰাই দিয়া যায় এনেকুৱা পা এটা কমি গৈ থাকিব এতি ইয়াৰ যেটো নেকি ভলিউমৰ সূত্ৰ কোৱা আছে সেই ভলিউমৰ সূত্ৰটো আমি জানো যে a কিউব l কিউব s কিউব বাহু কিউব জি কলে হল ঠিক আছে এটা 12 নম্বৰ আমাৰ যেটো নেকি দিয়া আছে আয়তীয় ঘনক বুলি পেলে দিয়া আছে কিউবয়েড দিয়া আছে ইয়াৰ ক্ষেত্ৰত আমাৰ সাৰফেস এৰিয়া যদি গণনা কৰিব দিয়া যায় আমি লিখিম 2lb bh hcl এ বুলি পেলে কোৱা যায় আমি আগতে এটা ব্যৱহাৰ কৰিছিলো যে মুখামুখী থকা দুখন বাহু কিবা বেৰ আৰু সাইডত লেফট সাইডত থকা দুখন বেৰ মিলালে চাৰিখন বেৰ এটা কোঠা চাৰিখন বেৰে থাকে সেই চাৰিখন বেৰৰ ক্ষেত্ৰত আপুনি কি নোহা কৰিব লাগিব bl lb নোহা কৰিব লাগিব ঠিক আছে তলখনক এলবি কয় উপৰখনক এলবি কয় মানে বাহু কিবা তলখন ফ্লৰটো থাকিব না লাগিব সিলিং থাকিব না লাগিব সাইখন বেৰহে থাকিব লাগিব সাইখন বেৰত আপুনি লিখিলে দুটা বিএস দুটা এসএল হে থাকিব বুলি প্লে আপুনি জানিছিলে ঠিক আছে এটা সম্পূৰ্ণ যদি বেৰ আছে সব দিয়া থাকে উপৰ তলই ছখনৰ কথা কোৱা থাকে টু এলবি বিএস এসএল বুলি প্লে আমি ব্যৱহাৰ কৰিম ঠিক আছে এনেকুৱা ক্ষেত্ৰত আমি এই সূত্ৰটো ব্যৱহাৰ কৰোঁ ইয়াতিয়া ইয়াৰে ভলিউম এটা আছে সেই ভলিউমৰ আমি জানো l ইনটু b ইনটু h বুলি প্লে ব্যৱহাৰ কৰা আছে lbh বা আহি গৈছে বহুত ইম্পৰ্টেন্ট ডাঙৰ বস্তু এটা 6 ঠিক আছে মই ইষ্টা মাৰি দিছো এনেকুৱা আপুনি কিবা গাৰ্ডেন দেখা পায় গাৰ্ডেনৰ ৰাস্তা যোৱাও দেখা পায় সব ফালৰ পৰা ৰাস্তা ক্ৰছ হৈ প্লে এনেকুৱা চেণ্টাৰ পইণ্ট এটা দেখা পায় এইফালৰ পৰা মানুহ সোমাব পাৰে যাব পাৰে ওলাব পাৰে এন্ট্ৰি এক্সিট সব গুটেখিনি আছে এনেকুৱা যদি ভিতৰ ৰাস্তা থকা দেখা পোৱা যায় তেনেকুৱা ক্ষেত্ৰত ভিতৰ ৰাস্তাটোৰ কালি কিমান আপোনাক উলাব দিব পাৰে গতিকে সেই কালিটোৰ ক্ষেত্ৰত আপোনা এনেকুৱা হৈ যাব যে কি কম মই এটো এৰিয়া বুলিয়ে কৈছো ঠিক আছে ভিতৰ ৰাস্তাটোৰ এৰিয়া উলাই আছে বৰ্তমান কেতিয়াবা বাহিৰটো উলাব দিয়ে তাৰ সূত্ৰ ফৰ্মুলা আছে ভিতৰ ক্ষেত্ৰত মই কৈ আছো 2w মানে হৈছে অৰ্থ বুজাইছে যে যেটো পথৰ যেটো নেকি y2 বহল প্রস্থ ব্রেডটো হয় এই টু ইন্টু এল প্লাস বি যেটা ভিতর ওলাব দিয়ে সদায় আপনি তাক মাইনাসত করব টু ডাব্লিউ যেটো মই টু ডাব্লিউ প্রথমতো লিখিছিলোঁ মই ভিতরটো লিখিছোঁ দেখিছেনে এইখিনি কাম বেলেগক শিকাই নিদিব কিন্তু মনে মনে নিজে রাখিব তাৰপিছতে 14 নম্বৰটো লৈ আহিছোঁ ইয়াতে ইষ্টা মাৰি পেলাই এটা লিখিছোঁ চাওক এইটো হ'ল গাৰ্ডেনখন আছে এনেকুৱা স্কুলখন আছে এনেকুৱা চাৰিওফালে বাৰান্দা আছে চাৰিওফালে কিবা এটা পথ কাষে কাষে দি থৈছে তেতিয়া তাৰ এৰিয়াটো কিমান হ'ব এই কথাটো আপোনাক ওলাব দিব ঠিক আছে তা এৰিয়াটো হিচাপত আপোনাক যদি বিবেচনা কৰিব দিয়ে তেন আপোনাৰ এনেকুৱা হ'ব এৰিয়া বুলি পেলাই মই কৈ দিলোঁ তেন টু ডাব্লিউ এল প্লাছ বি প্লাছ টু ডাব্লিউ ঠিক আছে এইটো আৰু এইটো ছেম বুলি পেলাই আপুনি গণ্য কৰিব পাৰে বোলে পাৰে হৈ গৈছে কথাটো ইমানখিনি কথা এইবিলাকৰ বাহু যোগ দিয়া থাকিব বা বাহিৰৰটোৰ যোগটোক দিয়া নাথাকিব কিন্তু পষ্ঠটো দিয়া থাকিব ৱাইডটো দিয়া থাকিব কিমান ৱাইডত ৰাস্তাটো ইয়াৰ পৰা লাগি আছে সেইখিনিৰ পৰা আপুনি গম পাই যাব তাৰমানে কি যদি আপোনাৰ বাহিৰৰ ছাইডে দিয়া থাকে টু ডাব্লিউ এল প্লাছ বি প্লাছ টু ডাব্লিউ আৰু যদি ভিতৰত দিয়া থাকে দেন মাইনাছ কৰিব লাগে এই কথাটো মনত ৰাখিব এতিয়া আমি আহোঁ যে কুৱেশ্যন কি কি দিয়া আছে মই 13টা ফৰ্মুলা ৰাখিছোঁ বুলি পেলাই ধৰি লৈছোঁ বেছি হ'লে কম হোৱা নাই ঠিক আছে ইয়াত যদি কুৱেশ্যনখিনি দিব লাগে টেলিগ্ৰামত লিংক বা টেলিগ্ৰামত সোমাই যাব মই এই গোটেইখিনি দি দিম এতিয়া আহোঁ প্ৰথম কুৱেশ্যন 12 মিটাৰ দীঘল 10 মিটাৰ বহল আয়তাকাৰ হল এটাৰ চাৰিওফালে 2 মিটাৰ বহল বাৰান্দা এখন আছে বাৰান্দাৰ এলেকাটো বিচাৰি উলিয়াব লাগিব মই যে তেতিয়া কৈছোঁ এনেকুৱা এখন কিবা এটা আছে বোলে কি দিয়া আছে হল এটা আছে আৰু বাহিৰে বাহিৰে কি আছে এখন এটা বাৰান্দাও আছে বাৰান্দাখন এনেকুৱা আকৃতিত দিয়া আছে বাহিৰৰ ছাইডে এতিয়া বাহিৰৰ ছাইডে ইয়াৰ হাতৰ জোখো দিয়া আছে কিহৰ জোখ দিয়া আছে হলৰ জোখ দিয়া আছে 12 10 হিচাপে দিয়া আছে 12 10 ইয়াত আমাক বিশেষকৈ কি লাগে পষ্ঠটোহে জৰুৰী থাকে হয় ভিতৰ থাকক হয় বাহিৰত থাকক পষ্ঠটো ৱাইডটো আমাক বিশেষ দৰকাৰ থাকে সেই ৱাইডটো হৈছে 2 এতিয়া যদি বাহিৰত থকা বুলি কোৱা হ'ল তেতিয়া সূত্ৰ অনুসৰি কি পাইছিলোঁ বাহিৰত যদি থাকে প্লাজো লিখিব লাগে এৰিয়াটো ঠিক আছে ইয়াৰ এৰিয়াটো ডাব্লিউ এল প্লাছ বি হিচাপে মই দিলোঁ প্লাছ টু ডাব্লিউ বুলি লিখা হ'ল তো মই ৱাইডটো দিছোঁ 2 মিটাৰ হিচাপে এল লিখা আছে 12 10 12 প্লাছ 10 হিচাপে লিখিছোঁ 2 আকৌ ডাব্লিউ মান দিয়া আছে ইয়াতে 2 ইয়াতে দিলোঁ 2 বিশেষ কাম নাই 2 2 মাল্টিপ্লাই 4 হিচাপে আহিব 12 10 22 হিচাপে আহিব 2 2 গুণ 4 হিচাপে আহিব লিখিছোঁ 4 এইটো হচ্ছে 26 টোটাল কৰাৰ পিছতে 104 মিটাৰ চেণ্টিমিটাৰ স্কুৱাৰত যাব 104 হিচাপে ইয়াতে যদি চেকৰে দিয়া অপশ্যন থকা এনচাৰটো আপুনি শুদ্ধ এনচাৰ পাব চাওক কিমান ইজি কিমান সহজে এই কামখিনি কৰি ওলাব পাৰি ঠিক আছে গম পাই গৈছে নেক্সট কুৱেশ্যন চাওঁ কিন্তু এনেকুৱা কুৱেশ্যন এটা হয়তো আপোনালোকক এৰি দিব পাৰোঁ তো প্ৰথম কুৱেশ্যন দ্বিতীয় কুৱেশ্যনটো দিছে এনেকুৱা আয়তাকাৰ ঘাঁহনিৰে ভৰা এটা প্লট 112 মিটাৰ বাই 78 মিটাৰ কেনেকুৱা বায়ে ভিনি কথা কোৱা আছে চাওক চাওঁ কাৰণ এনেকৈ যদি বায়ে ভিনি কথা কোৱা থাকে বুজিব এইটো এল মান এইটো হৈছে বিৰ মান বুলি পেলাই কোৱা যায় ইয়াৰে ভিতৰৰ পৰা চাৰিওফালে 2.5 মিটাৰ বহল শিলগুটিৰ পথ এটা আছে পথটোৰ ক্ষেত্ৰফল আৰু ইয়াক নিৰ্মাণৰ খৰচ উলিয়াব লাগে যদি প্ৰতি বৰ্গমিটাৰ 2 টকাকৈ হয় তেতিয়া মই কৈছোঁ ভিতৰৰ ৰাস্তা এটা উলিয়াব জানিব লাগিব এনেকুৱা দিয়া আছে এনেকুৱা এটা ৰাস্তা দিয়া আছে ৰাস্তাটোৰ কথা আমি উপলব্ধি কৰিছোঁ গম পাইছোঁ তেন আমি এনেকুৱা কওঁ এই ভিতৰৰ ৰাস্তাটো শিলেৰে বনাই থৈছে ইয়াৰ তাৰ এৰিয়াটো কিমান হ'ব এই কথাটো কোৱা আছে তাৰমানে সংক্ষিপ্তত আপোনাক কৈ দিলোঁ যে 2 ডাব্লিউ এল প্লাছ বি মাইনাছ 2 ডাব্লিউ এই হিচাপে ইয়াতে মান এটা পাব মান বঢ়াই ল'ব এল এই দুটা মানটো যোগেই হ'ব এইটো মানটো ইয়াতো আহিব যিমানখিনি পাব কৈছে কি শেষত 2 টকাকৈ হিচাপ কৰা যিমান পাব তাৰপিছত 2 টকাকৈ কিমান টকা হ'ব দুটা এনচাৰ ওলাব লাগিব কিন্তু ইয়াত দুটা এনচাৰ আছে দেখিছেনে ইয়াত দুটা এনচাৰ আছে তাৰমানে আপোনাৰ কোৱা কথা অনুসৰি কমেণ্টটো মই পাই যাম তো ঠিক আছে কমেণ্টটো একদম নাপাহৰিব ঠিক আছে তো এইটো আছিলে কুৱেশ্যনটো ভালদৰে চাই লওক আৰু স্ক্ৰীনশ্বটটো মাৰা প্ৰয়োজন থাকিলে মাৰি ল'ব এনেকৈ তাৰপিছত কৰা আৰম্ভটো কৰি দিব কমেণ্ট কৰি পেলাই জনাব লগৰ সমনীয়াক নাপাহৰিব যে তাক চেণ্ড কৰি দিব লাগে মানে পঠাই দিব আৰু এতিয়া লিখা আছে 14 cm কাষৰ বৰ্গত অংকন কৰিব পৰা আটাইতকৈ ডাঙৰ বৃত্তটোৰ ক্ষেত্ৰফল বিচাৰ কৰিব লাগিব কি কোৱা আছে দেখিছেনে 14 চেণ্টিমিটাৰ কাষযুক্ত এটা বৰ্গ আছে 14 চেণ্টিমিটাৰ কাষযুক্ত এটা বৰ্গ আছে বৰ্গৰ ভিতৰত এনেকুৱা এটা বৃত্ত সোমাব পৰাকৈ তুমি এটা বৃত্ত বনাই লোৱা ঠেহে নেহেকৈ সোমাই দিয়া এতিয়া কৈছে বৃত্তটোৰ কালি কিমান হ'ব ঠিক আছে বৃত্তৰ কালি উলিয়াব যাওঁতে কিন্তু বাহিৰৰ ছাইডৰ কালিটো দিয়া থাকিব লাগিব, এটা ওলা বদলে আন এটা মান দিয়া থাকে, সেই আনটো কি হ'ব লাগিব, বৰ্গৰে দিয়াও থাকিব লাগিব। 14 দিয়া আছে, ইয়াৰ পৰা ইয়ালৈ দিয়া আছে 14। এটা কথা কওক, এই আমাৰ যিটো ছাইড মানে পৰিধি অংশ আছে, ইয়াৰ পৰা ইয়ালৈ টাচ কৰি থাকিলে কি বুজা যায়, নিশ্চয় আমাৰ ডায়মিটাৰে বুজা যায়। এইটো জোখত এইটো জোখ টানি দিলে এইটো ডায়মিটাৰ বুলি পেলাই বুজা যায়। ডায়মিটাৰ ব্যাস যদি 14 হৈ যায়, ৰেডিয়াছটো কিমান হৈ যাব, আৰ ভেলু ইকুৱেল টু 7 হিচাপে আহি যাব, অট'মেটিক আহি যাব। আৰ যদি পালোঁৱে, এৰিয়া আমি এনচাৰ ওলাব পাৰোঁ, এৰিয়াটোহে ওলাব লাগে পাই আৰ স্কুৱাৰ হিচাপে। এতিয়া নক'ব চালা নিজে বোলে সৰু সৰুটো কৰিলে আমাক দিলে ডাঙৰটো, ঠিক আছে সৰুকৈ এটা ডায়লগ দিলোঁ। আৰৰ মান দিয়া আছে 7, স্কুৱাৰ লিখা আছে, ডাবল লিখিব, দুবাৰ লিখিব। 7 7 কাট গ'লে 22 7 মাল্টিপ্লাই 140 54 মিটাৰ যি আছে সেইটো হিচাপে পাব। ইয়াত যদি দেখা যায় বি অপশ্যন থকা আনচাৰটোৱে পাম শুদ্ধ আনচাৰ। গতিকে এনেকুৱা টাইপৰ কুৱেশ্যন কাটে। কেতিয়াবা বৃত্তৰ ভিতৰত বৰ্গটো সোমাই দিয়ে, কেতিয়াবা বৰ্গৰ ভিতৰত বৃত্তটো সোমাই দিয়ে, কেতিয়াবা বৰ্গৰ ভিতৰত ত্ৰিভুজ সোমাই থাকে, কেতিয়াবা ডেছ ডেছ থাকে, আয়তৰ ভিতৰতো থাকিব পাৰে। এনেকুৱা কুৱেশ্যনখিনি পেটাৰ্ণটো আপুনি এইটোৰ দ্বাৰাই গম পাই যাব, এনেকৈয়ে কৰিব লাগে। তো ঠিক আছে, ইয়াৰ পিছত চাওক কি লিখা আছে, যদি কোনো বৃত্তৰ ব্যাসাৰ্ধ 5% বৃদ্ধি কৰা হয় তেন্তে ইয়াৰ ক্ষেত্ৰফল কিমান শতাংশ বৃদ্ধি পাব। এই কুৱেশ্যনটো ইয়াত কেলৈ দিলোঁ, আগতো বহুত দি আছিলোঁ। কথাটো ইমানখিনি যে কাৰণ মেনচুৰেশ্যনৰ চেপ্টাৰত এই বস্তুটো থাকক, কেতিয়াবা বিচাৰিলে একেলগে পাব সামগ্ৰিকভাৱে। এতিয়া ব্যাসাৰ্ধৰ ৰেডিয়াছ দি আছে, ৰেডিয়াছ বোলে 5% কি হয়, ইনক্ৰিজ হয়। এতিয়া এৰিয়াৰ ক্ষেত্ৰত কি চেঞ্জিং আহিব, এই কথাটো কোৱা আছে। আমি জানো এৰিয়াৰ ক্ষেত্ৰত চেঞ্জিং আহিব লগা হ'লেই আপুনি এই ফৰ্মুলাটোৱে ব্যৱহাৰ কৰিব, য'ত নেকি এ প্লাছ মাইনাছ এ প্লাছ মাইনাছ বি প্লাছ মাইনাছ এ ইনটু বি ডিভাইডেড পাইছে, গম পাইছে। তো ঠিক আছে, এই মানটো কেইবাৰ লিখিব, এটা থাকিলে দুবাৰ লিখিব, দুটা থাকিলে দুবাৰেই লিখিব। কিয়, এৰিয়া ক্ষেত্ৰ এৰিয়া বুলি কওঁতে 2 ডাইমেনশ্যনত আহি যায়, দুটা দিশৰ কথা আহি যায়। দুটা দিশ মাল্টিপ্লাই কৰিলে ওচৰা ওচৰি হ'ব লাগিব, দুটা দিশ মাল্টিপ্লাই কৰিলে এৰিয়া পোৱা যায়। যাৰ কাৰণে আমি কওঁ কি যে এই 5 যদিও এটা দিয়া আছে আপুনি দুটা বুলিয়ে ক'ব। সেইটো কাৰণে মই ব্যৱহাৰ কৰিব দিয়া এই বস্তুটো হ'ল এনেকুৱা, মই এ ইনটু বি ডিভাইডেড 100 বুলি পেলাই কওঁ। বহুতেই কয় এনেকৈ নিলিখি বেলেগ ধৰণে লিখিব পাৰোঁ, মই কৈছোঁ পাৰোঁ ভাই, নিলিখিব। কিয়নো কেতিয়াবা বৃদ্ধি হোৱা কথা ক'ব পাৰে, কেতিয়াবা মাইনাছ ঘটাৰ কথা ক'ব পাৰে, কেতিয়াবা দুয়োটাই ইনক্ৰিজ হোৱাৰ কথা ক'ব পাৰে, কেতিয়াবা দুয়োটাই ডিক্ৰিজ হোৱাৰ কথা ক'ব পাৰে, তেতিয়া মৰি যাব। যাৰ কাৰণে প্লাছ মাইনাছে আৰম্ভ কৰি পেলাই আপুনি মনত ৰখাটো বহুত ভাল কথা। মই দিলোঁ বৃদ্ধিয়ে হৈছে গোটেইবিলাকে প্লাছ হ'ব, ই যদি 5 হয়, ইউ 5 হ'ব, চব প্লাজে হ'ব। 5 ইনটু 5 ডিভাইডেড 100 বুলি পেলাই ক'ব, 5 × 5 = 25 হিচাপে হৈ আছে, এইটো 25 হৈ গ'ল। ঠিক আছে, মই দি দিলোঁ এনেকৈ। দুটা জিৰ'ৰ কাৰণে কি কৰিব, দুঘৰা আগত দশমিকটো দি দিব। কেলকুলেশ্যনো মই এনেকৈ কৰোঁ কিন্তু, কাৰণ তলৰ ইমানখিনিলৈকে আহিব নালাগে। এইটো 5 আৰু 5 কিমান হ'ব, 10, 5 × 5 = 10.25, অৰ্থাৎ 10.25 হিচাপে আপুনি এনচাৰটো পাই যাব। অৰ্থাৎ ইনক্ৰিজ হোৱাটো এটা পাব 10.25 হিচাপে, ডি অপশ্যন থকা এনচাৰটো ওলাই যাব শুদ্ধ এনচাৰ। ঠিক আছে, মই মানপাত্ৰতে পৰীক্ষা হ'লত কেনেকৈ কৰিব তাৰ টেকনিক ট্ৰিক্সটো মই কৈ আছোঁ মাজে মাজে, যিটো আপোনাৰ কাৰণে বহুত উপযোগী হয়। তো কৰিব, প্ৰেক্টিছে মেইন গোটেইখিনি। প্ৰেক্টিছ মানে আপুনি জানিব যে আপোনাৰ ছাকচেছ। এতিয়া চাব, যদি এটা সৰভুজৰ সকলো বাহু 2% বৃদ্ধি কৰি দিয়া যায়, ইয়াৰ ক্ষেত্ৰফল পাৰ্চেণ্টৰ বৃদ্ধি কিমান পাৰ্চেণ্ট বৃদ্ধি হ'ব। সৰভুজ হওক, নবৈভুজ হওক, যি ভুজেই নহওক, এৰিয়াৰ কথা ৰিলেটেড কথা কোৱা হৈছেতো। এৰিয়া মিনছ আপুনি বুজি এইটো দুবাৰ লিখিব পাৰি, লিখিলে 100 ধৰিও কৰিব পাৰি, নহ'লে এনেকৈ আমি শ্বৰ্টকাটকৈ যিটো নিয়ম ওলাই লৈছোঁ এইটো নিয়মেৰে কৰিব। ঠিক আছে, বৃদ্ধিয়ে হয়তো, যাৰ কাৰণে আমি কোনোবাই কয় যে ছাৰ এইটো লিখিব নোৱাৰিনে বাৰু, 2x² হওক বা 2a² হওক, এনেকৈ লিখিব পাৰি নহয়, 2a + a² / 100 হয়। মতলবটো সেইটোৱে গৈ পেলাই এইটো হৈছে, সিটোৱে গৈ এইটো হৈছে, কাৰণ দুয়োটাতে বৃদ্ধি হৈছে যেতিয়া আমি প্লাছ চিন দিব পাৰোঁ। যদি দুয়োটাতে কমি যায় নহয় কিন্তু মাইনাছ দিব, কিয় মাইনাছ দিব, এইটো প্লাছ হৈ যাব। কিন্তু এটা ভেজাল এটা আহি যায়, যাৰ কাৰণে মই এই এনেকৈ দি পেলাই কাম কৰিব নিবিচাৰোঁ। দিয়া মতলব সেইটো যে প্লাছ মাইনাছ এ প্লাছ মাইনাছ এ ইনটু বি বাই 100 আপুনি মনত ৰখাটো খুব ভাল, পিছত আপুনি তাৰ মিষ্টেক নাখায়। ঠিক আছে, তো এইবাৰ বৃদ্ধি হৈছে, মই আপোনালোকে কোৱা সেই সূত্ৰ ফৰ্মুলা অনুসৰি লিখিছোঁ, 2a + a² / 100 বুলিয়ে লিখোঁ। যাওক যি হয় হ'ব। 2 দিলোঁ, 2% বৃদ্ধি, এইটো এৰ ভেলু যিয়ে নহওক যিমান আছে সিমান হ'ব, 4 হ'ব ডিভাইডেড 100 হ'বই হ'ব। তো ঠিক আছে, এতিয়া আমি ইয়াক কাটিবই পাৰোঁ, কাটি দিম, নাকাটিলে এনেকৈ হ'ব, এইটো জিৰ' কাটি দিলোঁ, ইয়াতে দুঘৰ আগত দশমিক হ'ব। মই আকৌ ডাঙৰকৈ দেখাইছোঁ, 4 ডিভাইডেড 100, তলত 0 কাটিলেতো ওপৰত 0 কাটিব লাগিব, 0টো নাই, নালাগে থাকক। আপুনি ইয়াক কি কৰি দুঘৰ আগত দশমিক দিয়াৰ চেষ্টা কৰিব। ইয়াত 04 আছে আৰু এঘৰ অতিৰিক্ত বনাব, ইয়াত দশমিক দিব, স্পেচিয়েল ইয়াত দিব পাৰে নিদিব পাৰে, থাকক 2 4 4.04 হিচাপে পাৰ্চেণ্ট আপোনাৰ ইনক্ৰিজ হ'ব। 4.04 হিচাপে দেখা যায় যে ডি অপশ্যন থকা এনচাৰ দিয়া আছে। এতিয়া আপুনি ক'ব যে শৰ্টকাটকে বাৰে বাৰে দেখা থকা হৈছে লং প্ৰচেছত কনচেপ্টটো কেনেকৈ ল'ম, কনচেপ্টটোতো ইউ হৈ আছে। কনচেপ্ট যদি লাগে মই এটা কথাই ক'ম যে আমাৰ লাইভ ক্লাছ আপোনাৰ প্লে'লিষ্টত চাব, লাইভ ক্লাছ একদম হয়তো এৰিয়া ৰিলেটেড আপোনাৰ এই এনেকুৱা কুৱেশ্যন বহুত দেখা পাব লাইভ ক্লাছত দিয়া, কিন্তু লাইভ ক্লাছৰ ছেকশ্যনত যাব, প্লে'লিষ্টত লাষ্টৰ ফালে চাব ইয়াৰ ভিডিঅ' ৰিলেটেড ধৰি ধৰি কৰা সংক্ষিপ্ত কৰা বহুত গোটেই কনচেপ্ট আছে, আপুনি চাব পাৰিব বহুত দিনতে দিয়া। কিন্তু এইবাৰ লিখিছে এই কুৱেশ্যনটো চাওক, যদি এটা আয়ৰ ক্ষেত্ৰত দৈৰ্ঘ্য 20% হ্ৰাস কৰা হয় তেন্তে একে অঞ্চল বজাই ৰাখিবলৈ প্ৰশ্ৰয় কিমান শতাংশ বৃদ্ধি কৰিব লাগিব। তো ঠিক আছে, এতিয়া চাওক ঘপ কৰি এনচাম বজাই নিদিব যে প্লাছ মাইনাছ এ প্লাছ মাইনাছ বি প্লাছ এন টু বি ডিভাইডেড 100, এই সূত্ৰৰ গ'লেই কিন্তু মৰি যাব, নাই নমৰে, কিন্তু তাৰো টেকনিক আছে। সেইটো ডাইৰেক্ট বহাই দিলে এনচাৰ নোলাব, মই কৈছোঁ নোলায়। যদি ওলাব লাগে সেই ক্ষেত্ৰটো বেলেগ ধৰণে আপুনি পাতি ল'ব লাগিব। যেনে মই ইয়াতে কৈছোঁ, আগতে প্ৰশ্নটো বুজক যে দৈৰ্ঘ্যক যদি বঢ়াই দিয়া যায়, দৈৰ্ঘ্যক যদি হ্ৰাস কৰি দিয়া যায়, 20% যদি ডিক্ৰিজ কৰি দিয়া যায় আৰু যদি ব্ৰেডটোক যদি কিমান শতাংশ বঢ়াই দিয়া যায় মই নাজানো, কিন্তু এইটো বঢ়াব লাগিব। ইয়াক কমোৱাৰ কথা কৈছে, ইয়াক বঢ়োৱাৰ কথা কৈছে, তেতিয়া এনেকুৱা হ'লে কি হ'ব বুলি এৰিয়া দুটা ছেইম থাকিব। এৰিয়া ছেইম কৰিবৰ কাৰণে অৰিজিনেল ৰেক্টেংগলটোক ইমান বঢ়াব লাগিব, কিমান কমাব লাগিব, ইমান কমাব লাগিব, কিমান বঢ়াব লাগিব। মই ডায়েগ্ৰামত যদি দি দিওঁ কম সময়ত ছেকেণ্ডত ওলাই আছোঁ, চাব মই এনেকুৱা এটা মোৰ ঠাত ৰেক্টেংগল আছে, ইয়াত এলটো কি হৈছে, এইটো হৈছে অৰিজিনেলটো হা। ইয়াক মই এতিয়া কি কৰিম চাব, ভাই তোমাৰ এইটো হৈছে অৰিজিনেলটো দেই বোলে, ঠিক আছে এইটো দৈৰ্ঘ্যক 20 কমাই দিয়াচোন, কিন্তু হ্ৰাস কৰাৰ কথা আছে, এই দৈৰ্ঘ্যটো কমাই দিয়াচোন। অ' তাৰমানে এইটো মই যিমান দৈৰ্ঘ্য দেখা পাইছিলোঁ ইয়াৰ বোলে কমাব লাগিব বোলে, কমাই দিলোঁ। মানটোলৈ চাব নালাগে, হ্ৰাস বৃদ্ধিটোৱেই চাওক, কমাই দিছোঁ। তেতিয়াহ'লে প্ৰস্থ কিমান বঢ়াই দিব লাগিব, প্ৰস্থটো ইয়াত যিমান দেখা পাইছিলোঁ সিমানটো বঢ়াব লাগিব। এনেকুৱা প্ৰস্থটো বঢ়াই দিয়া হ'ল কাৰণ এই চাইজটো ছেপটো এনেকুৱা হ'ল। এইটো কোনটো প্ৰচেছত কৰিব, মই যে কৈছোঁ প্লাছ মাইনাছ এ প্লাছ মাইনাছ বি সেইবিলাক কৰিমনে, আমি কৈছোঁ তাতো কৰিব পাৰিম শ্বৰ্টকাট, আৰু তাতকৈ ভাল ৰাস্তা এটা আছে। মই কৈছোঁ কি যে মই যদি দুইটাতে কৰিব বিচাৰোঁ এটা ৰাস্তা চইচ কৰিব লাগিব। যদি আপুনি ভাবিছে যে প্লাছ মাইনাছ এ প্লাছ মাইনাছ বি প্লাছ মাইনাছ এ এন টু বি ডিভাইডেড 100ত কৰোঁ, ইকুৱেলটো মই 0 দিবৰ কাৰণে ক'ম। কিয়, কাৰণ এৰিয়া দুটা ছেইম থাকিব লাগিব। যদি এৰিয়া ছেইম থাকে, চেঞ্জিং হোৱা নাই, কাৰণ এইটো এৰিয়া ফৰ্মুলাহে, এৰিয়া যদি চেঞ্জিঙেই হোৱা নাই তাৰ মতলব 0 আহিব। এতিয়া প্ৰথম অৱস্থাত চাওক যে এইটো দৈৰ্ঘ্য কি বৃদ্ধি কৰিছে, 20% হ্ৰাস কৰিছে, হ্ৰাস মানে তাৰ আগত মাইনাছ দিব, ঠিক আছে। প্ৰস্থটো কিমান বঢ়াব লাগিব, প্ৰস্থটোক ব্ৰেড বি বুলিয়ে কৈছোঁ, বঢ়াব লাগিব কাৰণে প্লাছ দিব। তাৰপিছত চাওক মাইনাছে প্লাছে মাইনাছ দিব, এ মিনছ কিমান দি আছে 20 দি আছে, বি মিনছ কিমান দি আছে মই নাজানো, দিব কৈছেহে, ডিভাইড কিমান 100 ইকুৱেল টু কিমান 0। এইখিনি কাটা কুটা কৰক, এনচাৰ পাই মই উলিয়াই দিছোঁ চাব। এইটো 20 ইয়াক 5 বাৰ যাব, 5 20 এনেকৈ ক্ৰছ হ'ব, এনেকৈ ক্ৰছ হ'ব, বিটোতো ইয়াৰ ওপৰত উঠিব নোৱাৰে, গতিকে 5 20 100 হিচাপে মই ইয়াতে লিখোঁ, প্লাছ 5টা বি 5b হিচাপে লিখোঁ, মাইনাছ ওপৰত এটা বি থাকিব, ইকুৱেল টু 0 হ'ব, 5 0 0 হিচাপে। ইয়াতে 5টা বি পৰা এটা বি গ'লে 4টা বি থাকিব। এতিয়া চাওক 100ৰ ইফালে যদি মাইনাছত আছে প্লাছত যাবই, 4য়ে 100ক 25 বাৰ যাব, 25% আপুনি কি কৰিব লাগিব, বৃদ্ধি কৰিব লাগিব। 25% হিচাপে এনচাৰ পাই গ'লে বি অপশ্যনটো, জানিব চেষ্টা কৰক। এতিয়া আপুনি ভাবি এইটো কাম নকৰোঁ মই বেলেগ নিয়মতে কৰিম, তে কৰক, কোনটো নিয়মত কৰিব, তে মই কৈ আছোঁ এইটো নিয়ম স্ক্ৰীণশ্বট মাৰি ৰাখিব। তো ঠিক আছে, এনেকৈ যদি সিটো নিয়মত কৰে এইটো নিয়মেৰে কৰিব, অতি সহজ, এইটো নিয়মৰ নালাগে, মই ইয়াৰ কনচেপ্টটো দিলোঁ। সেইটো নিয়মত যদি কৰে চাব, আপুনি প্ৰথম যিটো মান দিয়া আছে এই মানটোক টাৰ্গেট কৰিব, যিটো মান দিয়া আছে, ঠিক আছে। এৰিয়া কিমান পাৰ্চেণ্ট বৃদ্ধি কম হ'লে এইটো এ প্লাছ মাইনাছ সেইটোত যাব, এতিয়া আপুনি সেইটো যাব নালাগে। দিক প্ৰস্থৰ কথাহে কোৱা আছে, দিক প্ৰস্থ কিমান বঢ়াব কিমান কমাব যাতে ৰেটটো ছেইম থাকে। এই চাউলৰ হিচাপটো তেনেকুৱা, চালা বাঢ়ি গ'ল 2 কেজিত ইমান টকা, মই আগতে 2 কেজিত 40 টকা আনো, এতিয়া দাম বাঢ়ি গ'ল, এতিয়া মই দামটোতো সমান কৰি ৰাখিব লাগিব, তেতিয়া কি ক'ম মই খাবৰ কাৰণে কমাই দিম, কিমান পাৰ্চেণ্ট কমাই দিম, এইটো হিচাপ ছেইম। যিটো মান দি আছে সেই মানটোক আপুনি প্ৰথমতে লিখিব, ইয়াৰ লগতে সূত্ৰ অনুসৰি 100% এটা দিব। এইটো যে হ্ৰাস হ'ল, 100ত যদি 20 হ্ৰাস পায় হাণ্ড্ৰেডত যদি 20 হাক পায় তাৰমানে 80 থাকি গ'ল না নাই। হাকে হওক বিধি হওক তলত দিব। এতিয়া চাওক 20 ইয়াক কেইবা যাব, নিশ্চিত বা চাৰিবাৰ যাব, চাৰি 100ত কেইবা যাব 25 বাৰ যাব, 25% হিচাপে আপোনাৰ ইনক্ৰিজ দেখাই আছে। সেই হিচাপে আগৰ এনচাৰটো পোৱা গৈছে। পাৰিম ন আহিলে পাৰিব লাগিব, ঠিক আছে। আমি গম পাইছোঁ। নেক্সট কুৱেশ্যন আগবাঢ়িছোঁ। কি দিয়া আছে চাওক, এইবাৰ এই দুটা আছে। এটা আয়ৰ ক্ষেত্ৰত দৈৰ্ঘ্য 60% বৃদ্ধি কৰা হ'ল। একে অঞ্চল বজাই ৰাখিবলৈ প্ৰস্থ কিমান শতাংশ হ্ৰাস কৰিব লাগিব? এবাৰ চাওক, বৃদ্ধি কৰাৰ কথা আছে। এইটো আপোনালোকক এৰি দিছোঁ, ধুনীয়াকৈ এনচাৰ দিয়াৰ কাৰণে চেষ্টা কৰোঁ। মই একো টাচে নকৰোঁ। কিমান হ'ব এনচাৰ? হ্ৰাস বৃদ্ধি যি দিয়া আছে সেইমতে তেনেকৈ লিখিব। আৰু কোনটো হ'ব ইয়াতে এনচাৰ, শুদ্ধ এটা এনচাৰ পাব। এনচাৰ কৰি পেলাই কমেণ্ট কৰি জনাব। লগৰ সমনীয়াকো শ্বেয়াৰ কৰিবৰ কাৰণে নাপাহৰিব। এতিয়া আহিছোঁ ডাঙৰ এটা কনচেপ্ট লৈ। এই কনচেপ্ট মই সূত্ৰটো দি থৈ আহিব লাগিছিলে, বাট নিদিলোঁ। ইয়াত দিয়া আছে চাব, 726 বৰ্গমিটাৰ আয়তাকাৰ ক্ষেত্ৰৰ কাষবোৰ যদি 3:2 অনুপাতত থাকে, কাষবোৰ বিচাৰি ওলাব লাগিব, বাহু বিচাৰি ওলাব লাগিব, ছাইড কেইটা কি কি মান হ'ব সেইটো ওলাব লাগে। কথাটো কৈছে কি, ইয়াতে আয়ত কোৱা আছে। আয়ত নহয়, বৰ্গ যদি হয় একেই হ'ব। তো ঠিক আছে, এৰিয়া দিয়া আছে, ছাইডৰ ৰেচিঅ' দিয়া আছে, ছাইডকেইটা প্ৰকৃততে কিমান সেই কথাটোহে সোধা আছে। এতিয়া এইমতে যদি আপুনি ওলাব যায় নহয়, এনেকৈ হ'ব। চাব, ৰেক্টেংগলৰ ক্ষেত্ৰত এৰিয়া ফৰ্মুলাটো দি আছে। এৰিয়া মান দি আছে 726, ঠিক আছে। মই এনেকৈ লিখি দিলোঁ, এৰিয়া মিনছ L × B বুলি পেলাই কৈ দিওঁ 726। এৰিয়া L × B ক'ত? ইয়াতে L বুলি পেলাই ৰেচিঅ' দি আছে, B বুলি পেলাই ৰেচিঅ' দি আছে। ইয়াক যদি অগাত মান এটা দি পেলাই যদি মই ধৰোঁ যে 3x × 2x বুলি পেলাই ধৰোঁ নহয়, তেতিয়া এনচাৰটো আপুনি সহজে পাব। কিন্তু অলপ দীঘলকৈ যাব লাগিব। দীঘলকৈ নগৈ যদি ইয়াক ফৰ্মুলা আকাৰত দিব পাৰি নহয়, বহুত অতিমাত্ৰা ভাল হ'ব। সেই অতিমাত্ৰা ভাল হোৱা সমীকৰণ সূত্ৰটোৱে হৈছে এনেকুৱা যে আপোনাক যদি L ওলাব দিয়ে, কেতিয়াবা যদি প্ৰস্থ ওলাব দিয়ে, এনেকুৱা এই হিচাপে লিখিব। এৰিয়া ইনটু ৰেচিঅ'টো লিখি দিব। ইয়াতো বাহু চালে দেখা পায় যে বাহু দুটা দিয়া আছে, তাৰমানে বাহু দুটাই ওলাব লাগিব, বেলেগ ওলাব নালাগে। এতিয়া আমি চাব, মই প্ৰথম দৈৰ্ঘ্যটো উলিয়াম, 3 কাৰণে কাম কৰিম। এৰিয়াটো কিমান দিছে? 726 দিয়া আছে। ৰেচিঅ' 3:2 দিয়া আছে। আপোনাক ওলাব দিছে কি? L ওলাব দিছে। L মিনছ 3, 3:2 ওপৰ দিব, তলত 2 দিব, 3/2 হিচাপে দিব। 2 × 7ক 3 বাৰ যাব, 3 × 1 আৰু 2 = 12, 2 যাব 12ক 6 বাৰ যাব, 2 × 2 = 6 যাব 3 বাৰ, কাটি দিলোঁ গোটেইকেইটা। তো ঠিক আছে, 3 × 3 = 9, 318, 3 এইটো 108। ইয়াৰ বৰ্গমূল কিমান? 1089ৰ বৰ্গমূল কিমান? 33 হ'ব ইয়াৰ বৰ্গমূল। ঠিক আছে, আমি পাই গ'লোঁ। এতিয়া ইয়াতে যদি বিচাৰিব লগা হয় সেই এনচাৰটো চাই যাওক। এইটো হয়, এইটো যদি হয়, এইটো আনটো হয়। ঠিক আছে, আনটো কেনেকৈনো হয় সেইটোকে ওলাবৰ কাৰণে আপুনি এইটো কাম কৰক, যিটো তেতিয়াও পাইছিলে যে 363 ইনটু নে বেছি পাইছিলে 726 ইনটু। আপোনাক এবাৰ প্ৰস্থ ওলাব লাগে, 2টো ওপৰত দিব, ৰিভাৰ্ছ আহিব 2/3 হিচাপে এনেকৈ কাম কৰিব। এতিয়া আপুনি কাটা কুটা কৰক, এনচাৰ পাব। 3 যাব, ইয়াক 2 বাৰ যাব, 1 আৰু 2 = 12, 3 × 4 = 12, 3 × 2 এনেকৈ হ'ব। ইয়াতে আপুনি কাম কৰক, 2 × 2 = 4, এইটো হৈছে 8, এইটো হৈছে 4, 484 স্কুৱাৰ ৰুট নিশ্চিত 22 হয়। অৰ্থাৎ এটা পালোগৈ 33, আনটো পালোগৈ 22 হিচাপে আপুনি এনচাৰ পাই গ'ল। এনেকুৱা ক্ষেত্ৰত সেই এনচাৰটো শুদ্ধ হ'ব। গতিকে আপুনি চাওক, এৰিয়া দিয়া থাকিব, ৰেচিঅ' দিয়া থাকিব, ভয় খাব নালাগে। সেই তেতিয়া কৰা প্ৰক্ৰিয়াত যাব পাৰে, বাট এইটো মনত ৰাখকচোন, কেতিয়াবা বহুত সহজ হৈ যাব। তো ঠিক আছে, XYZ ধৰিব নালাগে, এইমতে কৰক, আপুনি কামটো সহজ পাব। এইটো হৈছে তাৰ এনচাৰটো। এতিয়া আহোঁ নেক্সট কুৱেশ্যন। এতিয়া আহি গৈছোঁ বহুত ডাঙৰ এটা কুৱেশ্যন। ভালদৰে পঢ়ি নাচালে 19-20 একোৱে বুজি নাপাব। কুৱেশ্যনটো চাওক কি লিখা আছে, বৰ্গক্ষেত্ৰৰ টাইলছেৰে পকীকৰণ কৰিব লাগে। বৰ্গক্ষেত্ৰ মিনছ বৰ্গ আকৃতিত এখন ফিল্ডে আছে বা যিয়ে আছে তাক কি কৰিব লাগে? পকী কৰিব লাগে। আটাইতকৈ ডাঙৰ টাইলছ মানে এটা দৈৰ্ঘ্য ওলাম আৰু, য'ত টাইলছৰ দৈৰ্ঘ্য এনেকুৱা দি আছে 39 মিটাৰ 10 চেণ্টিমিটাৰ, এইটো দীঘলটো 35 মিটাৰ 70 চেণ্টিমিটাৰ বহল দিয়া আছে। বা তাত সেইটো হৈছে ৰুমৰ জোখ, এইটো হৈছে ৰুমৰ জোখ। এই ৰুমটোত কি কৰিব দিছে? বৰ্গক্ষেত্ৰৰ টাইলছেৰে পকী কৰিব লাগে। সমান বৰ্গক্ষেত্ৰৰ টাইলছেৰেহে পকী কৰিব লাগে। হয়তো এই টাইলছবিলাক কেনেকুৱা হিচাপত থাকে? বৰ্গ আকৃতিত থাকে। আৰু সেইবিলাক নি পেলাই মই যিমান দীঘলীয়া পথলিয়া নহওক তাত বহাই দিম। এনেকুৱাকৈ কৈছে আটাইতকৈ ডাঙৰ টাইলছটোৰ জোখ উলিয়াওক বা টাইলছটো উলিয়াওক, যাতে সঠিকভাৱে তাত বহাব পাৰি। কেনেকুৱা আকাৰত যাব, কোনটো হিচাপত মোক ডাঙৰ টাইলছ এটা টুকুৰা লাগিব, সেইটো টাইলছৰ আকাৰতে মই গোটেই ৰুমটো ফিট কৰিম। একদম হুবহু, অলপো 19-20 নহয়। যেতিয়া নেকি অলপো 19-20 নহয়, আপুনি সদায় মনত ৰাখিব সেইটো HCF গসাউ আপোনাৰ হাততো আছে, মোৰ হাততো আছে। যেনে মই ক'লোঁ যে এইটো হ'ল 2x, এইটো হ'ল 3x, কি মিলি আছে? x আৰু x মিলি আছে। HCF হৈছে আপোনাৰ এইটোৱে, HCF হাই কমন ফেক্টৰ। এইটো হৈছে এচিএফ ওলাব লাগে, বিশেষ কাম একোৱেই নাই। এতিয়া ক'ব যে ইয়াত এচিএফ ভাই কেনেকৈ ওলায়, ইয়াতো আপোনাৰ চেণ্টিমিটাৰ দি আছে, ইটো মিটাৰ দি আছে, মিটাৰক চেণ্টিমিটাৰ, চেণ্টিমিটাৰক মিটাৰ বনাই লওক, অসুবিধা একোৱেই নাই, ঠিক আছে। 39 মিটাৰ ই হ'ল চেণ্টিমিটাৰ। এটা কথা কওকচোন, চেণ্টিমিটাৰক যেতিয়া নেকি মিটাৰলৈকে কনভাৰ্ট কৰি ডাঙৰ এককলৈ কনভাৰ্ট কৰি, মই আগৰ পৰাই কৈ আছোঁ সদায় হৰণ কৰিব লাগে, ডাঙৰ এককত নিলেই হৰণ, টকা পইচা বা টকা, মিটাৰ বা কিলোমিটাৰ, এনেকুৱা ডাঙৰ এককত নিলে হৰণ। হৰণৰ সম্পৰ্ক কি? চেণ্টিমিটাৰ মিটাৰৰ সম্পৰ্কটো হৈছে 100, 100 চেণ্টিমিটাৰ 1 মিটাৰ, 1 মিটাৰ 100 চেণ্টিমিটাৰ থাকে, সেই 100টো আহিব। 100ৰে যেতিয়া নেকি হৰণ কৰি দিম, তাৰমানে 0 0 কাটা গ'লে এই 0ৰ কাৰণে এটা ঘৰত দশমিক হ'ব, 0.1 হ'ব, 39.1 হিচাপে আপুনি লিখিব পাৰিব। এইটো মান পাই গ'লোঁ, ঠিক আছে। একেধৰণেৰে এইটো কি লিখিব, এইটো লিখিব 35.7 বুলি লিখিব। কিয়? দুঘৰ আগত দশমিক হ'ব, ই মিটাৰত যাব, জিৰ'টো নালাগে মোক, কথাটো বুজক। 35.7 হ'ব। এতিয়া আপুনি টোটেলি এটা মান কৰক, এঘৰ আগত দশমিক আছে, এঘৰ আগত দশমিক আছে, এতিয়া মোক এই দশমিক নালাগে, শেষত লগাই দিম, গতিকে দশমিকটো নাই বুলি ধৰি লওক, যে 30.391 এইটো হৈছে 357। গ খাও কেনেকৈ ওলায়? মই কৈছোঁ পিঠকে পিঠকে গ খা ওলাব পাৰি নহয়, বোলে পাৰি, ঠিক আছে। কিমানে কাটিম সেইটোক এবাৰ মন কৰক। তো ঠিক আছে, মই ইয়াতে মিনিমাম 2 3 এনেকৈ যদি যোৱা যায়, এই সংখ্যাটো তেনেকৈ ওলাব পৰা নাযায়, অলপ বেলেগ ধৰণে ওলাব। যেনে মই 17ৰে কাটিব লাগিব, 17ৰে ইয়াক নাই কমচে ডুবা যাব, 17 2 গুণ 34 হিচাপে পাই যাম। ইয়াতে থাকিব 5 আৰু 1 51, 51 থাকিব। 17ৰ লগত 51 পাবৰ কাৰণে মিনিমাম আপুনি 3 পূৰণ কৰিব লাগিব, ঠিক আছে। 17ৰ লগত 23 মাল্টিপ্লাই কৰাৰ অৰ্থ এইটো যে আপুনি টোটেল 391 পাবই পাব। এতিয়া আমি আহোঁ তাত, এতিয়া কিমান এনেকুৱা সংখ্যা ল'ম, 7 7ৰে ল'ব পাৰোঁ, 7 5 গুণ 35, 7 1 গুণ 7। এতিয়া 51 কিহে যাব? নিশ্চিত 17ই যাব, 17ই 51ক 3বাৰ যাব। এতিয়া কওক আপুনি ইয়াতে কোনটো সংখ্যা ইয়াত আৰু ইয়াত মিলি আছে, সেইটো হৈছে এচিএফ। আটাইতকৈ ডাঙৰ জোখটো ওলাব দিয়া মানটো হৈছে তেনেকুৱা, যে 17 17 মিলি আছে, 17 হ'ব আপোনাৰ এনচাৰটো। আপুনি কওক যে ইয়াত 17 দিয়া আছে, বোলে নাই দশমিকত দিয়া আছে, তেতিয়াহ'লে এইটোৱে এনচাৰ। মই তেতিয়া কৈছোঁ যে এঘৰ আগত দশমিক আছে, তাৰমানে আপুনি এই এঘৰ আগত দশমিকটো দি পেলাই এনচাৰটো শুদ্ধ কৰিব। 1.7 কৰবাত আপুনি দেখা পাব 170 এই বুলিও দেখা পাব, একো কথা নাই, 1.7 হ'ব। এইটো যদি হয় ইটো হ'বই হ'ব, ঠিক আছে। আমি গম পাইছোঁ যে এই এনচাৰটো হ'ব শুদ্ধ এনচাৰ। এতিয়া কৈছে কি, আৰু লগতে প্ৰয়োজনীয় টাইলছৰ সংখ্যাও বিচাৰক, ঠিক আছে। এই যে জোখটো পালে, এইটো জোখটো কি? বৰ্গ আকৃতিহে জোখ, কিন্তু বৰ্গ আকৃতিহে জোখ। টাইলছৰ জোখটো হ'ল এইটো, এইটো হৈছে টাইলছৰ জোখ। ৰুমৰ জোখটো কি? ৰুমৰ জোখক টাইলছৰ জোখেৰে যদি হৰণ কৰি দিয়া যায়, টাইলছৰ সংখ্যা পোৱা যায়। কিহৰ সংখ্যা লাগে? টাইলছৰ সংখ্যা লাগে। কিহৰ সংখ্যা লাগে? বাকচৰ সংখ্যা লাগে। বাকচটো ক'ত ভৰাব? টাইলছখন ক'ত লগাব? ইটাৰ সংখ্যা লাগে। ইটাটো লগাব ক'ত? ইটাৰ সংখ্যা আপোনাক লাগে যেতিয়া ইটাৰ জোখটো লাগিবই। ইটাৰ জোখেৰে য'ত লগাব তাৰ জোখটোক হৰণ কৰি দিলে হ'ল। বেৰত লগাম, বেৰৰ জোখক হৰণ কৰি দিলে হ'ল। এতিয়া মোৰ টাইলছ লাগে, টাইলছৰ জোখেৰে হৰণ কৰি দিম। য'ত বহাম, হলত বহাম, হলৰ জোখটো আপুনি লৈ লওক। হলৰ জোখ, হলটো আছিলেগৈ আপোনাৰ এইটো হিচাপে হলটো দিয়া আছিলে 39.1, আৰু এটা দিয়া আছিলে 35, এইটো পূৰণত আহিব ইনটু 7। কিয় মই এইটো কৰিলোঁ? কাৰণ যিটো আমাৰ কোঠা আছিলে তাৰ এৰিয়াটো লাগিব, L ইনটু B। যিটো লগাব তাৰো জোখ আছে, টাইলছৰ জোখ। টাইলছৰ জোখটো কি আছিলে? 1.7। এবাৰে লিখিবনে দুবাৰ লিখিব লাগিব? কাৰণ দুটা দুটা জোখেই থাকে। আয়তৰ ক্ষেত্ৰত LB, কোঠাৰ ক্ষেত্ৰত LB, আৰু যিটো বৰ্গ আকৃতিত বাহু দিয়া আছে, টাইলছ দিয়া আছে, যিকোনো দুটা বাহু লাগিব, কাৰণ এৰিয়া সূত্ৰটোৱে সেইটো বাহু পূৰণ বাহু। যাৰ কাৰণে মই 1.7 বুলি এবাৰ লিখিম, 1.7 বুলি লিখিম। ইয়াতে আছে, এইটোৱে যদি ইয়াক কাটিব লগা হয়, এইটো হিচাপত চালে গম পাব যে ইয়াক টোটেল 23 বাৰ যাব। দশমিক কি হ'ব? দশমিক টোটেলি নোহোৱা হ'ব, এঘৰ আগত থকা দশমিক টোটেলি নাইকিয়া হ'ব। এইটো যদি ইয়াক কাটিব লগা হয়, কেইবাৰ কাটিব? 3 7 গুণ 21 বাৰ কাটিব, ওপৰত চাই গম পোৱা যায়। এতিয়া 23 লগত 21 মাল্টিপ্লাই কৰক, 3 গুণ 3 হিচাপে ইয়াতে পাম, 1 2 গুণ 2, 3 2 গুণ 6, 8 হৈ যাব, 2 2 গুণ 4, 483। মই মুখতে এনচাৰ এনেকৈ চাই চাই ওলাই দিলোঁ। আপুনি লাগিলে বহি কাগজ কলম লৈ ল'ব। 483 তাৰমানে সেই কোৱা এনচাৰটোৱে হ'ব শুদ্ধ এনচাৰ। 1.7 এটা পাব সৰ্বোচ্চটো, আৰু টাইলছৰ সংখ্যা ওলাবলৈ 480 টুকুৰা টাইলছ লাগিব। এতিয়া কুৱেশ্যনটো আছিলে, এনচাৰটো আছিলে এনেকুৱা, কুৱেশ্যনটো চেক কৰক এনেকুৱা, হয়নে কথাটো? তো ঠিক আছে, কাক যেনেকে যি লাগে এনেকে লৈ ল'ব। তো ঠিক আছে, নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ। এবাৰ চাওক, বৰ্গক্ষেত্ৰৰ বাহু ৰুটু চি এম যুক্ত বৰ্গৰ ভিতৰত বৃত্ত এটা আছে, তাৰ ক্ষেত্ৰফল উলিয়াব লাগিব। তাৰমানে আমি তেতিয়াও কৈছোঁ যে এনেকুৱা এটা বৃত্ত বৰ্গ এটাৰ ভিতৰত আছে, এই বৃত্তটোৰ কালি এৰিয়া কিমান, এৰিয়া লগা হ'লে বৃত্তৰ এৰিয়াটো আৰ লাগিবনে নাই, লাগিব। আৰ কোনে দিব, ঠিক আছে, বৰ্গৰ বাহু দি আছে ৰুট টু, এই বৰ্গ ইয়াৰ পৰা ইয়ালৈ যদি ৰুট টু হয়, ইয়াৰ পৰা ইয়ালৈ ৰুট টু বুলিয়ে কোৱা হ'ল। আধা মানে কি বুজালে, ৰুট টু বাই টু বুলি পেলাই বুজালে স্পষ্ট ভাষাত। আধা কৰি দিব লাগে, আধা হোৱা মানে দুইৰে হৰণ হোৱা। ঠিক আছে, ইয়াৰ এৰিয়াটো কি বুজাই আছে, এৰিয়া ইকুৱেল টু পাই আৰ স্কুৱাৰ বুলি পেলাই কোৱা আছে। পাইটো ৰাখোঁ, ইয়াত পাইটো চবতে ৰাখিছে, দেখিছেনে এনচাৰটো। আৰ মান দিয়া আছে ৰুট টু বাই টু, পূৰণ ৰুট টু বাই টু বুলি দিয়া আছে, স্কুৱাৰ দিয়া আছে, এনেকৈ দি দিয়ক। ঠিক আছে, মই লিখিছোঁ পাই স্কুৱাৰে ৰুটৰ ভাগ উঠাই দিব, দুই থাকিব, দুইক দুই স্কুৱাৰ কৰিলে চাৰি হ'ব, দুয়ে চাৰিক দুবাৰ যাব, মানে পাই থাকিলে ওপৰত, তলত থাকিলে দুই, পাই বাই টু হ'ব এনচাৰ। সেই হিচাপে পাই বাই টু যদি আপুনি চাই, এইটো দিয়া আছে, মই অলপ বেলেগ ধৰণে লিখি পেলালোঁ। ঠিক আছে, পাই বাই টু, এইটো হ'ব আপোনাৰ শুদ্ধ এনচাৰ। এনেকুৱা কুৱেশ্যন আপুনি দেখা পাব, যাৰ কাৰণে মই বাৰে বাৰে দি আছোঁ, তো আপোনাৰ কাৰণে মংগলজনক হ'ব। এতিয়া আমি চাওঁ, যদি দুটা ঘনকৰ কাষৰ অনুপাত 3:4 হয়, ইহঁতৰ আয়তনৰ অনুপাত কিমান। ঘনকৰ ক্ষেত্ৰত আমি তেতিয়াও কৈছিলোঁ, যদি আপোনাৰ ঘনক দিয়াই থাকে, ঘনকৰ আয়তনৰ সূত্ৰটো আমি জানো যে এ কিউব। ইয়াৰ কৈছে কি দুটা ঘনক লোৱা, তাৰমানে আৰু এটা এ কিউব, এইটো নাম্বাৰিং কৰিলে কৰি লওক। ইয়াৰ কৈছে কি বাহুকেইটা 3:4 হিচাপে দি আছে, হ'ব 3:4 হিচাপে দিয়া আছে। আয়তনৰ অনুপাত কিমান হ'ব, আয়তন মিনছ কিউব কৰি দিলোঁ নহয়, কিউব কৰি দিয়ক, এইটো হ'ল কিউব কৰি দিয়ক, এইটো হ'ল আয়তন। 3³ 27 হিচাপে আহিব, 4³ 64 হিচাপে আহিব, অনুপাত লাগে এইটো হিচাপে কৰি দিব। 27:64, 27:64 হিচাপে 4 নম্বৰত থকা অপশ্যনটো হ'ব আপোনাৰ শুদ্ধ এনচাৰ। গতিকে এই হালবিলাক আমি এনেকৈ কৰিব লাগিব। ঠিক আছে, ইয়াৰ পিছতে চাওঁ কি লিখা আছে। এইবাৰ লিখিছে এই ধৰণৰ এটা কুৱেশ্যন, য'ত আপোনাক কৰিব লগাকৈ এই কুৱেশ্যনটো হয়। তেতিয়া মই এটা বস্তু লিখিছিলোঁ যে এনেকুৱা লিখিছিলোঁ, আয়তক্ষেত্ৰৰ আকৃতি ঘাঁহনি এডৰাৰ যাৰ কাষবোৰ 2-3 হিচাপত আছে, কালি 600 প্ৰস্থ বিচাৰক, অকল প্ৰস্থ বিচাৰিব লাগে। তেতিয়া মই কৈছোঁ যে প্ৰস্থই যদি লাগে, এইটো সূত্ৰ আপোনাৰ মনত পৰিব লাগিব, এৰিয়া ইনটু আৰ বুলি পেলাই মনত পৰিব লাগিব। প্ৰস্থ এৰিয়াটো দিয়া আছে কিমান, 600 বুলি দিয়া আছে, মই দিলোঁ। ৰেচিঅ' কিমান দিছে, 2:3, প্ৰস্থটো কিমান, 2টো হ'ব প্ৰস্থ, দিশটো হ'ব 3, মনত পৰিছে, 2/3 হিচাপে আপুনি পাই যাব এইটো এনচাৰ, মানে কি মানটো। এতিয়া কাটা কুটা কৰক, এনচাৰ পাই যাব। ইয়াতো এটা এনচাৰ পাব, কোনটো চাওক, কণ্টিনিউ স্কিপ নকৰাকৈ যদি আপুনি চাইছে, এইটো নহয় আপোনাৰ কামৰ আহিব। যদি স্কিপ কৰি কৰি চাইছে, সেইটো আপোনাৰ কথা, আপোনাৰ মৰ্জি। বা এইখিনি কাটা কুটা কৰি পেলাই এটা এনচাৰ দিব, যিখিনিয়ে স্কিপ নকৰাকৈ চাই আছে সিহঁতে এইটো শুদ্ধ এনচাৰ দিব বুলি আশা কৰিছোঁ। ঠিক আছে, তো নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ, কি এনচাৰ হ'ব পাৰে। এইবাৰ চাওক, চিলিণ্ডাৰ এটাৰ বক্ৰপৃষ্ঠ আৰু ব্যাস 660 বৰ্গ চেণ্টিমিটাৰ, 21 চেণ্টিমিটাৰ, ইয়াৰ উচ্চতা কিমান। চিলিণ্ডাৰ বুলি কওঁতে আমি কথাটো বুজি পাইছোঁ, এই কথাটো কোৱা আছে। বক্ৰপৃষ্ঠ কালি কাৰ্ভ এৰিয়াৰ কথা যেতিয়া নেকি আমাৰ কোৱা থাকে, বা ছাৰ্ফেচ এৰিয়া বুলিয়ে ক'লোঁ, এনেকুৱা ক্ষেত্ৰত ইয়াৰ ক্ষেত্ৰত বুজা যায় 2πrh কথা কোৱা আছে, বেলেগটো নাই। ঠিক আছে, আকৌ বেলেগো থাকিব পাৰে, এইটো ইংৰাজী টাৰ্মটো চাই দিলোঁ, একে দিয়া আছে। মই দিছোঁ 2 দিছোঁ, ইয়াৰ কি কি দিয়া আছে চাওক। এইটো দিয়া আছে পৃষ্ঠকালি, কাৰ্ভ এৰিয়াটো দিয়া আছে ডেছ ডেছ, মই আকৌ লিখিছোঁ ছাৰ্ফেচ এৰিয়াটো দিয়া আছে, কাৰ্ভ এৰিয়াটো দিয়া আছে 660, আৰু দিয়া আছে 21 চেণ্টিমিটাৰটো দিয়া আছে ব্যাস বা ডায়মিটাৰ, ডায়মিটাৰ দিয়া আছে 21, তো ৰেডিয়াছ অৰ্থাৎ 2r বুলি পেলাই কওঁ, এনেকুৱা। ইয়াত যদি r লগা হয় নহয়, 1/2 বুলি পেলাই কওঁ। তাক সংক্ষিপ্ত ভাষাত এইবিলাক লিখি কিয় থাকিব লাগে। যদি ডায়মিটাৰ দিয়া আছে 21/2 বনাই দিলে ৰেডিয়াছটো পোৱা যায়, এইখিনি আৰু দৰকাৰ নাই, এইখিনি টাইম পাছ কৰিব নালাগে। এতিয়া ছাৰ্ফেচ এৰিয়ালৈ আহোঁ, 660 দিয়া আছে, ইয়াৰ সূত্ৰটো হৈছে 2πrh বুলি পেলাই কওঁ, আৰু ইকুৱেলটো কিমান 660 দিয়া আছে, মই লিখোঁ এনেকৈ, পাই 22/7 ধৰিব, আৰু ৰেডিয়াছ 21/2 লিখা আছে, এইটছ কিমান ওলাব লাগে, 660 দিয়া আছে এনেকুৱা। 7/7 কাটা যাব, এইটো এক যাব 3 বাৰ, এইটো 2, এইটো 2 কাটা যাব, আৰু চাওক 2 3 গুণ 6, 2 3 গুণ 6 কিমান হৈ গৈছে, দেখিছেনে 66, এইটো 66, 66ক এবাৰ যাব, এইটছ ইকুৱেল টু কিমান হ'ব 1010। গতিকে কেলকুলেশ্যন পৰীক্ষাত গৈ পেলাই একদম চিৰিয়েল ডিচিপ্লিন লগাই কৰি গৈ থাকিব নালাগে, নহ'লে কিন্তু টাইম ব্যৱহাৰটো খুব কমি যাব, মানে কি কিবা হৈ যাব। 20 হিচাপে আপুনি এনচাৰটো পাব 10। ইয়াতে কুৱেশ্যনটো এনচাৰ আছিলে এনেকুৱা, বুজি পাইছোঁনে, নিশ্চিত পাইছোঁ। নেক্সট আমি চাওঁ এই কুৱেশ্যনটো, এটা শংকুৰ বক্ৰপৃষ্ঠ কালি উলিওৱা, যদিহে ইয়াৰ ব্যাস 28, ৰেডিয়াছটো বনাই লওক 14, RD আছে 14, হেলনীয়া উচ্চতা 12, L slant হাইট বুলি কওঁ, এলবক স্লেণ্ট হাইট, হেলনীয়া উচ্চতা, নটি উচ্চতা বুলি কয় 12 cm দিয়া আছে, ACM লিখি নাথাকিব পৰীক্ষাত। এতিয়া আপোনাৰ বক্ৰপৃষ্ঠকালী লাগে, যাক আমি লিখিছিলোঁ বক্ৰপৃষ্ঠকালী, কণৰ ক্ষেত্ৰত বক্ৰপৃষ্ঠকালী, কাৰ্ভ এৰিয়াটো লিখিলোঁ, ছাৰ্ফেচ এৰিয়াটো লিখিছিলোঁ যে পাই আৰ এল বুলি পেলাই লিখা হৈছিলে। পাই মিনছ আপুনি পাই ইয়াত চব লিখিছে ভাঙি পাতি, পাই সেইটোকে লিখি আছোঁ, পাই 22/7, আৰৰ ভেলু হৈছে 14, এলৰ ভেলু হৈছে 12 আৰু নাই হাতে আগ যাব দুবাৰ 244, 44 × 12 হিচাপে কাম কৰি দিয়ক, এনচাৰ পাই যাব। এইটো হৈছে 48, 4×12 নহয় জানো, এইটো চাৰিলে মই পূৰণে নকৰোঁ কাৰণ ছেইম নাম্বাৰ যিকোনো এটা পূৰণ কৰিলে হয়। 4×12 দূৰে দূৰে লিখিছোঁ, 4 × 8 = 12, 1 থাকিল, 1 আৰু 4 = 5, 528 হিচাপে এনচাৰ পাব, 528 চি অপশ্যন থকা এনচাৰটো হ'ব শুদ্ধ এনচাৰ। তো এনেধৰণে আমি কামখিনি কৰি ওলাব পাৰোঁ। তো ঠিক আছে, আৰু কুৱেশ্যন আছে কি দিশা আছে চাই লওক। বৰ্গ এটাৰ ত্ৰিজক 20 হ'লে পৰিধি কিমান? চাওক, বৰ্গ বুলি কওঁতে আপুনি কথাটো বুজি পাইছে, ত্ৰিজক ডায়েগনেলৰ কথা কোৱা আছে, ইয়াৰ মান হেনো 20 cm দিয়া আছে। এৰিয়াত যিটো পৰিধি আছে, এই গোটেই পৰিধিটো চাৰিসীমাটো কিমান হ'ব কথা কোৱা আছে। এই যে ডায়েগনেল দিয়া আছে, ডায়েগনেল সূত্ৰটো মই বৰ্গক্ষেত্ৰত কৈছিলোঁ যে √2a হয় ইকুৱেলটো কিমান 20। ইয়াত যদি এ লগা হয়, এ উলিয়ালেহে এই বাহু ছাইড গোটেইটো ওলাব, এটা বাহু ওলালে গোটেই বাহু আমি গম পাই যাওঁ সমানেই হয়। এ উলিয়াই ল'ম 22/√2 এই হিচাপে আহিব, √2 ওপৰ তলে পূৰণ কৰিব, ই ৰেচনেলত নাৰাখিবই। ঠিক আছে, ইয়াত যদি মই √2 পূৰণ কৰি দিওঁ নহয়, তলতো পূৰণ কৰিব, √2 √2 হিচাপে আহিব, 2 × 1 = 10 বা যাব 10/√2। আপোনাক কি লাগে? পৰিসীমা লাগে। পৰিসীমা বুলি কওঁতে বাহুৰ লগত 4 পূৰণ কৰি দিব, 4টা বাহু হৈ যাব। পৰিসীমা সূত্ৰটো সেইটোৱেই 4a, যাক মই এই যিখিনি দিয়া আছে তাৰ লগত 4 পূৰণ কৰিম, 4 10/√2 দিয়া আছে, তাৰমানে হৈ যাবগৈ 40/√2 হিচাপে এনচাৰ পাই যাব। 40/√2 হিচাপে ক'ত দিয়া আছে? 40/√2 বি অপশ্যন থকা এনচাৰটো দিয়া আছে। ছাইডতো কৰি দেখাব পাৰিলোঁ হয়, মই একেটা লাইনতে দেখাই দিলোঁ, এ ওলালে তাৰপিছত 4 পূৰণ কৰিলে তাৰ পৰিসীমাটো ওলাই যাব। এইটো আছে তাৰ মানটো। এইবাৰ চাওঁ তাৰ আপোনাক কি কৰি বা এৰিব দিব পাৰোঁ, এইটো কুৱেশ্যন যদি এৰি দিব পাৰোঁ তেন আপোনালোকে পাৰিব কৰিব। আয়ৰ ক্ষেত্ৰৰ ত্ৰিজক 20 cm, প্ৰস্থ 12 cm, আয়তৰ ক্ষেত্ৰফল বিচাৰক। এতিয়া আপোনালোকক বহুতকেইটা এনচাৰ ওলাব দিয়া নিচিনা হ'ল। প্ৰথম কথা, ইয়াতে ত্ৰিজক দিয়া আছে, ডায়েগনেল দিয়া আছে, কিহৰ ডায়েগনেল? আমাৰ ৰেক্টেংগলৰ ডায়েগনেল দিয়া আছে। ৰেক্টেংগলৰ ডায়েগনেলৰ সূত্ৰটো কি? L² + B² বুলি দিয়া আছে, ইকুৱেলটো কিমান 20। ইয়াতে কিয়াৰ মান দিয়া আছে? প্ৰস্থ দিয়া আছে 12, এল নাই, এল উলিয়াব লাগিব, বি আৰু এল দুইটা মিলিলেহে এৰিয়া পাম, বি দিয়া আছে। এতিয়ালৈকে আপুনি কাম এটা কৰিব, এলটো থাকক, L² থাকক, বি কিমান দি আছে? 12, 12ক স্কুৱাৰ কৰি দিম, কিন্তু ইয়াৰ পৰা স্কুৱাৰ √2 উঠি গ'ল নহয়, 20ক স্কুৱাৰ কৰা বুজাব, তাৰমানে 20 দুটা হৈ যাব, ইয়াৰ পৰা √2 উঠি গ'ল, বা স্কুৱেৰিং কৰা বুলি কওক, দুইফালে বৰ্ড ৰাইট ছাইড লেফ্ট ছাইড, ইয়াৰ পৰা √2 উঠি গ'লে ইয়াতে 20ক স্কুৱাৰ কৰা যাব, যাৰ কাৰণে 400 হিচাপে পাম। ইয়াতে L² পাই যাম এনচাৰ, 12ক স্কুৱাৰ কৰিলে 144 হৈ যাব, 144 মাইনাছত লিখি দিব লাগিব। আপুনি কামখিনি যিমান পাৰে এনেকৈ কৰিব। ঠিক আছে, 10 × 4 = 6 হিচাপে, 9 × 4 = 5 হিচাপে, 3 × 1 = 2 হিচাপে 256। এল যদি লগা হয় আপুনি কি কৰিব? ইয়াত L² মান হ'ল এইটো, এল যদি লাগে 256ক স্কুৱাৰ ৰুট কৰিব লাগিব, মই ভাঙি দিলোঁ এনেকৈ, এই হিচাপে আপুনি পাই যাব 16, 6 × 6 = 36, 12 × 15 এনেকৈ যাব 16। এতিয়া আপোনাৰ কি লাগে? যে এৰিয়া লাগে। এৰিয়া সূত্ৰটো L × B নহয় জানো? L × B, এলৰ মান দিয়া আছে 16, বি মান কিমান দিয়া আছে? হয়তো বি হৈছে 12 হিচাপে দিয়া আছে, এনচাৰটো ওলাই দিয়ক। 2 × 6 = 12, 2 × 1 থাকিব, 2×6 = 8, 8×1 = 9, 1×1 হিচাপে 192। ঠিক আছে, 10 প্লাছত 1 থকা মানে পূৰণ কৰি মজা লাগে, 192। তো দেন 192 হিচাপে এনচাৰ চি অপশ্যন থকা এনচাৰটো হ'ব শুদ্ধ এনচাৰ। গতিকে এইটো হিচাপে কুৱেশ্যনটো আছিলে এনেকুৱা, এনচাৰটো ওলাব লাগিব এনেকুৱা। এইখিনি আপুনি ভাবিছে ইমানখিনি কৰিব লাগে, হাৰ্ড ইজ প্ৰেক্টিচটো বহুত ডাঙৰ বস্তু, প্ৰেক্টিচ নাই ছাকচেছ নাই, প্ৰেক্টিচ আছে ছাকচেছ আছে, প্ৰেক্টিচ আছে পাছ আছে, বছ ইমানখিনি কথা, ডাঙৰ ডিফিনিশ্যন একো নহয়। প্ৰেক্টিচ কৰক, বাকী চব কাম হৈ যাব। ঠিক আছে, মই ইমানতে ৰাখিছোঁ, অকণমান স্পীড হ'ল কোৱাটো। তো যিয়ে নহওক, চব বাবে বহুত বহুত ধন্যবাদ, আকৌ লগ পাম। তো ঠিক আছে, ভালে কুশলে থাকক, ভালদৰে প্ৰিপেৰেশ্যন কৰক, ধন্যবাদ।